উৎকট গৰমৰ পাছত বৰষুণ জাক দি পেলাই মানে অকণমান মানুহক সকাহ দিছে আৰু আজিও বতৰটো ডাৱৰীয়াই কৰি আছে কিন্তু এনেকুৱা হৈ থাকিলেও গৰমটো আছে বাৰু তথাপিও সেইদিনা সেই যে ফৰ্দিলৈকে গুচি গৈছিলে সেইটোতকৈ বহুতেই কম দি অকণমান মানুহ থাকিব পৰা হৈছে আৰু আৰু একদম গা চা বহুত বেয়া দুদিন পূৰা জ্বৰ গালোঁ আৰু চৰ্দি চৰ্দি বুলি ক'লে সাধাৰণ সাধাৰণ লাগে নহয় জানো কিন্তু মানে চৰ্দি মোৰ যে চৰ্দি হ'লে চৰ্দি হোৱাতকৈ জ্বৰ হৈ পৰি থাকি নিচিনাই লাগে মানে চৰ্দি হ'লে একদম নাকৰ পানী চকুৰ পানী আকৌ একাকাৰকৈ ওলায় মানে এই চবৰে বেলেগ বেলেগ নাক কিছুমানৰ নাক বন্ধ হয় মোৰতো নাকটো বন্ধ হয় এটা নাক বন্ধ হ'লে এটা নাক খোলে মানে ঢেৰ আৰু বাৰু বাদ দিছোঁ চৰ্দি বৰ্ণনাটো কৰাটো ভাল নহয় তাৰপিছত একদম উট চোট শুকাই মেলি অৱস্থা নাই এতিয়াতো আইনাত নিজক চোৱাটো পাতেই নিজকতো মই সাধাৰণতে বেছিকৈ টাপোনত নাচাওঁৱেই একেবাৰে ভাল নলগা হৈ গৈছে আৰু চাই দিলে যে আৰু ডাউন হৈ যাওঁ মানে অকণমান লিপষ্টিক অকণমান লগাই লওঁ বোলো তাৰপিছতো ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু ভিডিঅ'টো কৰিম বুলি পেলাই লিপষ্টিক লগাবলৈ লোৱা নাই আকৌ দেই মানে মনটো বেয়া লাগি গৈছে যে চাওঁতে চাওঁতে অকণমান মনটো এইটো লগাই মেলি অকণমান ৰঙীন কৰি দিলে মনটো ভাল লাগিব নিদিবলৈ বোলেহে লগাব লৈছোঁ আইনা চাইনা চোৱা নাই ডাইৰেক্ট লগাইছোঁ আৰু আৰু এইটো কালাৰটো আনি থৈছোঁ মই একদম পাতলাই আনিছোঁ এইটো আচলতে মই কেতিয়াবা কেতিয়াবা ঘৰত লগাম বুলিয়ে আনি থৈছোঁ একদম পাতল অৰি ফ্লেভাৰ হয় তাৰপিছত আকৌ কি ভাগ্যটো কেনেকৈ জানিছেনে ভাঙিয়ে থাকিলে নহয় এই আৰু ওলালে পৰি টপককৈ তলত কৰি থাকিব চেচ ভাঙিয়ে থাকিলে মই তাৰপিছত এইখিনি আকৌ ফ্ৰিজতে ভৰাই ভৰাই থৈ দিছোঁ এতিয়া আৰু নহ'লে যি গৰম হৈছে চব গলি মেলিছেচ মোৰ যে লিপষ্টিকো গলি গৈছে কিন্তু একদম আচৰিত গৰম দেই জীৱনত এনেকুৱা গৰম পালোঁ আৰু পালোঁ আৰু মানে কি এনেকৈ যে গৰমটো যে বাঢ়িছে গৰমটোতো এনেকৈ বাঢ়ি গৈয়ে থাকিব গৰমটোতো নকমে কি যে হ'ব আমাৰ মানে নেক্সট জেনেৰেশ্যনৰ যে কি হ'ব ভাব ভাবিলে মোৰ আচৰিত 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 লাগে নহয়নে এতিয়াতো ডেৰটা বজিব হৈ গ'ল মোৰ যে পাক পাকঘৰত সোমাব মানে চিন্তা হৈছে দুবোৰ ভাতখিনি বাৰু বনালোঁ কেতিয়াবাতে মইতো এইকেইদিন যেতিয়া গৰম পৰা পাত দুবোৰ ভাতখিনি এ একদম ৰাতিপুৱাই বনাই দিওঁ কি দৈ পানী দিছোঁহে এতিয়া নিদো দেই দেৰিকৈ খাবি যা ভাত ঠাণ্ডা হ'ব নহয় আজি মই দেৰিকৈ বনালোঁ নহয় হে মই আজি কচুৰ কাৰণে ভাতকেইটা দেৰিকৈ বনালোঁ নহয় এতিয়া ঠাণ্ডা হ'ব লাগিব নহয় হে হা মই আজি কচুৰ কাৰণে ভাতকেইটা আজি মই দেৰিকৈ বনালোঁ নহয় মই আলিলাৰ নিচিনা মই আলিলাৰ নিচিনা ৰাতিপুৱাই বাৰু বনোৱা অকণমান দেৰিকৈ দেৰিকৈ বনালোঁ এতিয়া ঠাণ্ডো হ'ব লাগিব অকণমান দেৰিত ৰ'ব লাগিব এতিয়া আপুনি খোৱা মানুহ আছোঁ দুটা আৰু ল'ৰাই কৈ দিছে সৰুটোৱে মানে সৰুটোৱে আৰু ময়ে আছোঁ তাৰপিছত বোলে হেৰি তাৰো গা ভাল নাছিলে চৰ্দি তাৰপিছত জ্বৰ এতিয়া ভাল হৈছে মোৰো অকণমান হোৱা নাই যেনিবা এতিয়া কমিলাই আকৌ লাগিছে মই কিন্তু সেই ক'লে বোলে হেৰি কণীকৈ তৰকাৰী বনোৱা জ্বলা চলা দি এতিয়া জ্বলা চলা দি বনাব লৈছোঁ কিন্তু মই নাখাওঁ মোৰ খাবলৈ একদম মন যায় মই অকণমান মগু দাইল সিজাই পেলাই মগু দাইল চাউল দি পেলাই এনেই মানে দুটা চিটি মাৰি খাই দিম বুলি এইবোৰ একদম সকলো মন জানে তাকে বনাই দিওঁ আৰু এই যে পাকঘৰটো পাকঘৰটোৱে মানে মোক আৰু বেছি পাৰ বজাইছে এইবাৰ আমাৰ গৰম পাকঘৰটো দুখন খিৰিকী আছে এইফালে এখন খিৰিকী এখন খিৰিকী আছে এইখন খিৰিকি বাৰু আমি ফেন চ লগাই দিছোঁ ন এডজাষ্ট ফেনখন লগাব লাগে লগাই দিছোঁ লগাবতো লাগিবই খুলিব নোৱাৰি সেইটো কাৰণে কিন্তু এখন ফ্ৰীগী একদম ৰজাছে খুলিব পাৰি ইয়াত কিন্তু কি হৈছে তাৰপৰা অকল পোহৰহে আহিব বতাহ মাৰি থাকে কিন্তু বতাহ নাহে বতাহটো আহে কিন্তু গৰম বতাহ গতিকে ইয়াতে ফেন এখন লগাম বুলি সেই নহ'ল লগাবলৈ মানে কৈ থাকোতে থাকোঁতে মই সিজি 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 বেমাৰী হৈ গৈছোগৈ বিৰাট মই মানে খংো উঠি আছে ফ্ৰী যাব উলিয়াই লৈ আহিছো নহ'লে আকৌ থাকি যাব এতিয়া আমি বহুতে ভাবিব পাৰে গৰম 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 এনেকুৱা গৰমতো মানুহে এনেকুৱা গৰমতো মানুহে কিছুমান মানুহে এতিয়াও খৰি ফুকি ফুকি পেলাই ভাত বনাইছে খাই আছে তাৰপিছত পথাৰে ঘৰে দৌৰা দৌৰি হয় কথাটো কিন্তু আমাৰ সেইবোৰ অভ্যাস নাইকিয়া হ'ল ন অভ্যাস নাইকিয়া হ'ল মানে অভ্যাস নায়েই মিছা কথা ক'লে সেইটো কিটো হ'ব ফুটনিও মাৰিবলৈ যায় কাৰণ আমি এনেকুৱা পথাৰ ঘৰ এনেকুৱা আমি পৰিৱেশ লৈ লোৱা হ'ব ন আমি তেনেকৈ খোৱাই নাই সৰুতে যি আৰু স্কুল বন্ধ চামাৰ ভেকেচন চেকেশ্যন সেইবোৰ মানে বন্ধৰ মাৰ সময়ত আৰু হেৰিয়াত যাওঁ মামাৰ লগৰ যাওঁ মামাহঁতৰ আমাৰ মামাহঁতৰ ঘৰ কিন্তু পুৰণি খেতিৰে মানুহ আকৌ দেই কিন্তু হ'লেও কি হ'ব নিজৰ ঘৰ নিচিনা নহয় ন বাৰ মাহে আমি দেখা নাই আমি সেইবোৰ পোৱা নাই আৰু কেতিয়াবা যেতিয়া বন্ধত আমি যাওঁ তেতিয়া আমি ফূৰ্তি হিচাপত যাওঁ এতিয়াও মন পৰে আলিয়াই আলিয়া যাওঁ একেবাৰে চাহ দিবলৈ দৌৰা ধৰি এই ধেৰ আৰু সেইবোৰ কাহানীৰ নিচিনা লাগে এতিয়া কিন্তু নিজৰটো বাস্তৱ জীৱনত পোৱা নাই আমি মইতো গৰু প্ৰায় এতিয়া এইয়া চুলি তুলি পকি গোটেইজনী দেখিটো অনুমান কৰিব পাৰিছে বয়সে কিমান দেওনা পাৰ কৰিলে গতিকে এতিয়ালৈকে কোৱাটাৰতে আছোঁ দেউতাও কোৱাৰ্টাৰত জন্মৰ পৰা মানে জন্মৰ পৰা যেতিয়াৰ পৰা জনা হৈছোঁ কোৱাৰ্টাৰে আৰু গতিকে আমি মানে এইটোত পৰিৱেশত আমি এডজাষ্ট কৰিবলৈ মানে হৈছে আৰু দিগদাৰ মানে চবৰে বেলেগ বেলেগ মানে ইমান গৰম ইমান গৰম ইমান গৰম চবেই গৰম গৰম বুলি কৈ আছে বাৰু তথাপিও অকল ভয় ছিডিয়াত মানে কৰিবলৈ শব্দ নালাগে সময় নালাগে মানুহ যোনটো সঁচা সঁচা আৰু যে এইখিনি কথা কৈ পেলাই আমি থাকি পোৱা নাই বা পুটনি কৰা নাই আৰু কিন্তু এটা আৰু সেইটো আৰু এটা কথা যেতিয়াই যেতিয়া সুবিধা পাইছোঁ তেতিয়াই তেতিয়া সেই সময়খিনিক অকণমানকৈ হ'লেও অনুভৱ কৰিবলৈ চেষ্টাটো নিল কৰিছোঁ সৰুকালৰ কথাটো মই নকৰে সৰুকালৰ ৰুমলি তুমলি সেইবোৰ কৰিছোঁ তাৰপিছত যেতিয়া জনা হ'লো ল'ৰা ছোৱালী যেতিয়া ডাঙৰ হ'ল মানে তাৰপিছত এবাৰ মোৰ মনতে আছিলে এইবাৰ মই ধান ৰোৱা টাইমত যামেই কেনেকুৱা নহয় অভিজ্ঞতাটো চাম সেয়া নগাঁৱত তেওঁলোক আমাৰ মানুহজনৰ ঘৰ য'ত নগাঁও তাত তাত কোনো নাই ঘৰ এতিয়া তেওঁলোকৰ ঘৰৰ নিজৰ কিন্তু পৰিয়ালৰ মানুহ আছে তাত এবাৰ মই ৰোৱাৰ সময়ত গৈছোঁ মাটি ৰোৱা টাইমত সেইখিনি মই কৰি চাই আহিছোঁ মানে দেখিছে দেখাই দেখিছে অভিজ্ঞতাটো মই আহিছোঁ ইমান সহজ নহয় আমি এদিনীয়াকৈ কৰা ন অকণমান সময় ধেমালিৰ নিচিনাকৈ সেইকাৰণে আমাৰ কাৰণে ভালেই লাগিব সেই সেইকাৰণে মই কৈছোঁ মোৰ ভাত দুৰ্গৈ ভাত ৰেডি হৈ গ'ল এতিয়া লাঞ্চ ডিনাৰ আৰু এইখিনি ৰাতিপুৱালৈকে মই ফ্ৰিজত ভৰাই থৈ দিম মানে এতিয়া গৰম বহুত যে ব্ৰেকফাষ্টৰ কাৰণে তাৰ তাৰমানে সেই যোনটো তাক খানা দিয়া হয় তাক আচলতে আমি কিনা আকৌ খানা খাদ্যটো ইমান নিদিওঁৱেই আৰু এতিয়া মইতো এই আজি প্ৰায় এমাহমান হৈ গ'ল দিয়াই নাই ৰ'দা দি থৈছে অহা নাই আৰু তাৰ কাৰণে এইবোৰ বইল বেষ্ট হয় গতিকে থৈ দিছোঁ গৰমো যিহেতু খানা এয়া ৰেডি এয়া হ'ল এয়া যোৱাকালি ভাজি আকৌ দেই গৰম আহে দিছোঁ দাইল দাইল যোৱাকালি তাৰপিছত এয়া হৈছে জিকা আলু পিঁয়াজ এইবোৰ ভাজি তাৰপিছত এয়া কণীৰ তৰকাৰী যে বনোৱা দেখাইছিলোঁ এইখিনি হ'ল কণীৰ তৰকাৰী আৰু এই সকলোখিনি অৱশ্যে বেমাৰী মানুহৰ মুখৰ জুতি দেই আৰু মোৰ এইফালে মগু দাইলৰ খিচিৰি ভাপটো যাবলৈ ৰৈ আছোঁ অকণ অকণ আছে আৰু তাৰপিছত আৰু এইটোত আৰু দেখাবলগীয়া নাই আৰু তেল চেল মৰা নাই একদম খালি আলু দিছোঁ মগু দাইল আৰু চাউল এমুঠি বস্তু বইল কৰি দিছোঁ কি হয় দেখা যাওক একোৱে খাবলৈ মন যোৱা নাই মুখখন গোটেই তিতা লাগিছে যে সেইকাৰণে যিমানেই গৰম অথবা ঠাণ্ডা দিন যিয়ে নহওক কিয় খাই বৈ লৈ বা খুৱাই বোৱাই লৈ পাকঘৰটো এনেকৈ পিটিক পিটিকককৈ চাফ চিকুণ কৰি থকাটো মোৰ দৰে চাগে বহুতৰে অভ্যাসত পৰিণত হৈ গৈছে আৰু নকৰিলে ভাল নালাগে হয়নে নহয় বাৰু বাৰু সময়বোৰ এনেকৈ কেনেকৈ যে পাৰ হৈ যায় ধৰিবই কৈ নাৰি চাওঁতে চাওঁতে সেই আবেলি আপোনালোকক দেখাইছিলোঁহে সেইকণ আৰু এতিয়া সন্ধিয়া হৈ গ'ল ভাবিলোঁ অকণমান আজি বাহিৰত বতাহ মাৰিছে গতিকে কিমান ফেনখনৰ তলত বহি বহি থাকিম গতিকে অকণমান বিচনীখন ঘূৰাই অভ্যাসটো বিচনী ঘূৰা অভ্যাসটো ধৰি ৰাখোঁ বুলি ভাবি দুইটাই বহি ল'লোঁ আৰু মাজে মাজে দুগুক এনেকৈ জোকাৰি থৈ আছোঁ তাৰ মানে ভাল লাগে আৰু তাৰ লগত ইটো সিটো কৰি লাগি থাকি ভাল লাগে গতিকে সেয়াই আৰু দিনটোৰ অকণমান বিশেষ বিশেষ মুহূৰ্তখিনি আপোনালোকক এনেকৈ দেখাবলৈ চেষ্টা কৰিলোঁ কেনেকুৱা পালে জনালেহে আপোনালোকে জনাব বুলি আশাৰে বাট চাই ৰ'ম মানে আপোনালোকে জনালেহে গম পাম যে কেনেকুৱা হৈছে তেতিয়াহ'লে আজিৰ কাৰণে ইমান এদেই লগ পাম আন এটা ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে সকলোৱে ভালে কুশালে হাঁহি মাতি থাকক তাৰে আশাৰে তাত বাই বাই